গোলক আৰম্ভ কৰোঁ চিকেন চেলা ইয়াতে মই কিয় হয় কোন হয় আৰু ক'ৰ পৰা হয় বুলি অলপ থাকিব কঠিন বাৰী এইটো মোৰ বাঁহ ঘৰ হয় এই ধৰণৰ পৰা কিয় কৰোঁ বুলি মই বি এটা সৰু নামে লৈ আনি দে হাঁহি দে ৰাতি কালা কবি আজিৰ পৰা কালা কবি এই বনাইছ কোমেল চকুমেল পবিতৰা চাইডে এনেকৈ কিছুমান কীৰ্তিচিহ্ন পদযাত্ৰা আৰু মায়া মই বকাফুল বাবুজী এই চেনেলটোত মই ধুনীয়া পৃথিৱীখন কিছুমান দৃশ্যাংগত দৃশ্য দেখাবলৈ চেষ্টা কৰিম সেইটো সচ মাজত এইটো ফ্ৰেছ হঠাৎ আৰু ইমান লাভ জাল লুকুৱাই চলিছে ফুল্লি বুঢ়া মায়ং মায়ং পাৰ হৈ কৰি আহি নীলাচল মানে আৰু অলপ আছে মোৰ কৰ্মস্থলী প্ৰিয় বেগাছৰ পৰা ইয়াৰ পৰা হেৰাই যাম ইয়াত দুটা ৰাস্তা এইফালৰলৈ চ' ৱেলকাম টু ছেকেণ্ড গুৱাহাটী আৰু এইটোৱে মোৰ কৰ্মস্থলী লগ পাম এইটো প্লেটফৰ্মতে থেংকছ ফৰ ৱাচিং আফটাৰনুন